পুনৰ স্বাগতম জনাইছো বিৰোধী পিছত আৰু সংসদত চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে এই মুহূৰ্তত সদনৰ অধিবেশন পুনৰ আৰম্ভ হৈছে সেই দৃশ্য আমি দেখুৱাইছিলোঁ এই ঘটনাক লৈ নিৰাপত্তা বিঘ্নিত হৈছে বৃহৎ হুলুঙা নিৰাপত্তা থাকি গ'ল কাৰণ দুজন ব্যক্তিয়ে কেনেকৈ সদনৰ মজিয়াত প্ৰৱেশ কৰিলে কংগ্ৰেছৰ সাংসদ অধীৰ ৰঞ্জন চৌধুৰীয়ে প্ৰশ্ন কৰিছে অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা উত্তৰ বিচাৰিছে যে এই অভাৱনীয় কাণ্ড কেনেকৈ সদনৰ ভিতৰত সংঘটিত হ'ল চৰকাৰক জবাবদিহি কৰিছে আৰু উত্তৰ বিচাৰিছে যে কেনেকৈ ইমান কটকটীয়া নিৰাপত্তা ব্যৱস্থা পুৰণা সদনৰ পৰা নতুন ভৱন চেণ্ট্ৰেল ভিছালৈ স্থানান্তৰ কৰা হৈ গ'ল নতুন ভৱনত বিভিন্ন ধৰণৰ অত্যাধুনিক প্ৰযুক্তিৰে নিৰাপত্তাৰ ব্যৱস্থা কৰাৰ লগতে বিভিন্ন যি পাঁচতৰপীয়া নিৰাপত্তাৰক্ষী আছে আৰু বিভিন্ন ইলেক্ট্ৰনিক গেজেটছৰ সহায়ত ইয়াত নিৰাপত্তা ব্যৱস্থা চম্ভালা হয় তাৰ পাছতো এই অভাৱনীয় কাণ্ড কেনেকৈ সংঘটিত হ'ল সদনৰ পৰা পোনপটীয়াকৈ উপনীত হৈছোঁ সেই দৃশ্য মই আপোনাৰ পৰা কৈছোঁ পাৰ্থৰণীলৈ ওচৰলৈ হয় প্ৰথম কথা আপোনাক এইখিনিতে ক'ব বিচাৰিম যে আমি চৰ্চা কৰিছিলোঁ যে ভিজিটৰ্ছ পাছৰ কথা এই মুহূৰ্তত এটা সিদ্ধান্ত লোৱা হৈছে যে এই মুহূৰ্তৰ পৰা আৰু কোনো ভিজিটৰ্ছ পাছ বা অতিথিৰ বাবে কোনো ধৰণৰ পাছ এতিয়াৰ পৰা দিয়া নহয় চ' ন' ভিজিটৰ্ছ পাছ শ্বেল বি ইছ্যুড ফ্ৰম নাও এই মুহূৰ্তত সদনৰ পৰা সেই কোৱা হৈছে দ্বিতীয় কথাটো হ'ল যে চেণ্ট্ৰেল টীম পুলিচ বাহিনীৰ সদনৰ ভিতৰত আছে গোটেই পৰীক্ষা নিৰীক্ষা চাই আছে আৰু তৃতীয় কথাটো হ'ল যে সেই ল'ৰাটোৰ পৰিচয় আমি দ্বিতীয়গৰাকী ব্যক্তিৰ পৰিচয় দিছিলোঁ মনোৰঞ্জন ডি মনোৰঞ্জন ডিৰ পিতৃৰ নাম দেৱৰাজ ডি বিজয়নগৰ মহীশূৰৰ তেখেতৰ ঘৰ 35 বছৰ বয়স আৰু তেখেত কম্পিউটাৰ ইঞ্জিনিয়াৰ বি ই কম্পিউটাৰ ইঞ্জিনিয়াৰ এগৰাকী কম্পিউটাৰ ইঞ্জিনিয়াৰ মনোৰঞ্জন ডিয়ে দেউতাকক কৈ ওলাইছিলে যে বেংগালোৰলৈ যাওঁ বেংগালোৰলৈ নগৈ ৰাজধানী দিল্লীলৈ আহিছে দিল্লীলৈ আহি বাহিৰত থকা নাই ভৰিত কেনিষ্টাৰ দুটাকে ভৰাই সদনৰ ভিতৰলৈ সোমাইছে অকল কেৱলমাত্ৰ সদনৰ ভিতৰতে সোমোৱা নাই ওপৰৰ পৰা জঁপিয়াইছে জঁপিয়াই পেলাই এনেকুৱাকৈ দেখুৱাইছোঁ আমি যে এখন বেঞ্চৰ পৰা দ্বিতীয়টো বেঞ্চলৈ জঁপিয়াইছে জঁপিওৱাৰ পিছত যেতিয়া চাৰিওফালৰ পৰা যেতিয়া সাংসদসকলে আগুৰি ধৰিছে তেতিয়া চকুলৈ তেখেতে স্প্ৰে কৰিছে এনেকুৱা এটা পৰিস্থিতি কম্পিউটাৰ ইঞ্জিনিয়াৰ ল'ৰা এজন ভিতৰত দেখি চলিছে কালা কানুন নেহি চলেগা আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ তেখেতে কৈছে যে মই দেশ কা সাধাৰণ নাগৰিক হোঁ দেশৰ এজন নাগৰিক মোৰ প্ৰতিবাদ কৰাৰ অধিকাৰ আছে মই কাকো মাৰিব অহা নাই মই প্ৰতিবাদ কৰিব আহিছোঁ এই গোটেই ঘটনাখিনি কেনেকৈ কৰিলেট কৰিব পাৰি পাৰ্থ প্ৰথম কথা পাৰ্লিয়ামেণ্টত নিৰাপত্তা কোনে প্ৰদান কৰে মাল্টিপল এজেঞ্চিছ আছে কেৱল দিল্লী আৰক্ষীয়ে নহয় ITBP CRPFকে আৰম্ভ কৰি পাৰ্লিয়ামেণ্টত সুৰক্ষা প্ৰদান কৰে MHA চাই নেকি গোটেই বস্তুটো মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্চটো নডেল এজেঞ্চি হয় CRPF পেৰামিলিটাৰিজৰ নডেল এজেঞ্চি বা কণ্ট্ৰল সেই তেওঁলোকে পৰিচালিত কৰিব CRPF বা ITBPক তাৰ সমান্তৰালকৈ পাৰ্লিয়ামেণ্টৰ নিজৰ সুৰক্ষা নিৰাপত্তা প্ৰাথমিকভাৱে দিল্লী আৰক্ষীৰ ওপৰত অৰ্পণ হৈ আছে আৰু দিল্লী আৰক্ষীয়ে পেৰামিলিটাৰী ফৰ্চেছ বিশেষকৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ অধীনস্থ তেওঁলোকৰ পৰা বিশেষভাৱে সহায় লয় আৰু মূলতঃ আমি CRPF ITBP জৱান তাত দেখিবলৈ পাওঁ আৰু তাৰ লগতে দিল্লী পুলিচৰ টীম এই মুহূৰ্তত দিল্লী আৰক্ষীৰ কমিশ্যনাৰ পাৰ্লিয়ামেণ্টত উপস্থিত আছে আৰু CRPFৰ DG তেওঁ ৰিটায়াৰ হৈছে তেওঁ এজন ভাৰপ্ৰাপ্ত DGP ভাৰপ্ৰাপ্ত CRPFৰ DGও পাৰ্লিয়ামেণ্ট চৌধত উপস্থিত আছে পাৰ্থ হয় হয় তেওঁলোকে উপস্থিত আছে আৰু তেওঁলোকে ইতিমধ্যে তদন্ত প্ৰাথমিক যি তদন্ত সেই তদন্ত আৰম্ভ কৰিছে মূল ঘটনালৈ পুনৰ আহোঁ 13 ডিচেম্বৰ আজিৰ দিনটোতে তেওঁলোকে সেই প্ৰতিবাদ সেই যি অপৰাধ সেই অপৰাধ কৰা পৰিলক্ষিত হ'ল 13 ডিচেম্বৰ 2001 চনত জৈছ এ মহম্মদৰ সন্ত্ৰাসবাদীয়ে অনাধিকৃতভাৱে পাৰ্লিয়ামেণ্টত প্ৰৱেশ কৰিছিল উপজুপৰি গুলীবৰ্ষণ কৰিছিলে 6 জন দিল্লী পুলিচৰ কনষ্টেবলৰ মৃত্যু হৈছিলে সেই ঘটনা আমি সকলোৱে জানো পুনৰ বাইটৰ কাৰণে এক মুহূৰ্তৰ কাৰণে আপোনাক ৰখাইছোঁ অধীৰ ৰঞ্জন চৌধুৰীৰ বক্তব্য মই আপোনাৰ দৰ্শকলৈ আগবঢ়াইছোঁ আৰু মল্লিকাৰ্জুন খৰ্গেও জবাবদিহি কৰিছে মই সেই सदन के अंदर हमारे सारे MP जितने साथी है वो पकड़ लिए दोनों को कोई सिक्योरिटी वाले नहीं सारे MP उनको पकड़ लिए तो उसके बाद सिक्योरिटी फोर्स भी उनको बाहर निकल गए थे निकाले बाकी तो 2 बजे तक सदन अभी बंद है एडजर्नमेंट कर दिए गए हैं लेकिन देखने की बात यह है कि आज सुबह हम सब मिलकर हमारी ये सदन की जो हमला हुई थी 2001 साल में उन शहीदों को आज हम याद किए पुष्पार्पण किए और आज ही नया सदन में इस तरीके की हमला हुई हमला मतलब जो भी हो लेकिन ये तो मुझे लगता है कि चूक तो है कहीं ना कहीं
चूक तो हुई, बिल्कुल चूक हुई, हमारे सुरक्षा व्यवस्था में चूक तो है, तो नया पार्लियामेंट में भी कुछ ऐसा हो गया। এয়া আমি দেখুৱাইছো দৃশ্য আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ। সংসদ ভৱনত দৰ্শনাৰ্থীৰ প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰা হৈছে। কোনো ধৰণৰ এম পি পাছেছ, এম পি দৰ্শনাৰ্থীৰ বাবে যি পাছৰ ব্যৱস্থা কৰা হৈছে, প্ৰৱেশ পত্ৰৰ ব্যৱস্থা, সেয়া সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। ইয়াক সাময়িকভাৱে সিদ্ধান্ত লোৱা হৈছে, কিন্তু এই মুহূৰ্ততে তৎক্ষণাত এই নিৰ্দেশ কাৰ্যকৰী কৰা হৈছে। সংসদ ভৱনত এতিয়া দৰ্শনাৰ্থী কোনো ধৰণৰ পাছেছ লৈ প্ৰৱেশ কৰিব নোৱাৰিব। সকলো ধৰণৰ প্ৰৱেশ পত্ৰ সাময়িকভাৱে বন্ধ কৰা হৈছে। নিরাপত্তারক্ষীয়ে রিভিউ করেছে। আমি ইতিমধ্যে জানাইছো কমিশনার পুলিশ, দিল্লি পুলিশ আর সিআরপিএফ, ভারপ্রাপ্ত ডিজিপি সিআরপিএফর দুইজনে উপস্থিত হয়েছে আর বিভিন্ন কেন্দ্রীয় সংস্থাসমূহ গেছে। আর ইতিমধ্যে ফরেন্সিকর দল এটা গিয়ে ফরেন্সিক নমুনাসমূহ, যুহ নমুনা আছে সেই নমুনাসমূহ তারপর সংগ্রহ করেছে, রাসায়নিক সামগ্রী তার নমুনা সংগ্রহ করেছে, তেওঁলোকৰ হাতত কেনিষ্টার আছিল যাৰে ধোঁয়া স্প্রে করেছিল, এই স্প্রে করা এই সামগ্রীসমূহ লৈ গৈছে। আর এই ঘটনার পিছতে শরণার্থীর প্রবেশ দীঘলীয়া দিনের কারণে হয়তো বন্ধ হব। সম্পূর্ণ নিরাপত্তা পর্যবেক্ষণ করার পিছতে সিদ্ধান্ত লোক এই কথাটি স্পষ্ট হয়ে পড়েছে। মই পুনরায় পার্থৰ নীলৰ ওচৰলৈ গৈছো। কিন্তু এটা কথা চাব লাগিব যে কি সাংঘাতিক ভেরিফিকেশন হয়। অল্প সময়ের পূর্বে পার্থ কৈ আছিল সাংবাদিকসকলক এদিনের পাছৰ কারণেও কি ব্যবস্থা আছে। কিন্তু প্রথম কথা হল যে সাংবাদিকসকলক সেইদিনা পাঁচখন দিলে বা এটা সেশনের কারণে পাঁচ এখন দিলে বেলেগ কথা, কিন্তু সেইজন সাংবাদিককে দিয়ে যার পি আই বি ইতিমধ্যে ভেরিফিকেশন একটিডিটেশন সকল হয়েছে আর তারবাবে মানে সাত বছর মান কাম করে থাকবে লাগবে, বিভিন্ন সরকারি এজেন্সিয়ে তো ভেরিফিকেশন করব, পুলিশ ভেরিফিকেশন রিপোর্ট আসব, মোটামুটি পাসপোর্ট ভেরিফিকেশনের নিচিনা একটা দীঘলীয়া প্রসেসে গিয়ে যায়। কিন্তু এই যে দর্শনার্থী এজন এম পি এজনে কই দিলে বলে এই হরি যদু মধু চেলা চামুন্ডা সকলকে সোমাবলে দিব তেনেকুৱা হব নয়, এম পি জনেও কাক দিলে তারও একটা ব্যবস্থা থাকবে লাগে। ছাত্র ছাত্রী গবেষক সকলের কথা সুকিয়া, কিন্তু এনেই সাধারণভাবে আমি দেখো আমি বিধানসভাত বা অন্যান্য বিধানসভা সময় দেখো কেতিয়াবা কেতিয়াবা বড় আজব ঘটনা হয়। কিছু লোক আসলে সদন কার্যক্রমণিকার কোনো সম্পর্ক না থাকে। আমি দেখিছো যে মোবাইল লৈ গৈ সেলফি মারাত ব্যস্ত এনেকুৱা দর্শকও কেতিয়াবা ওলাই সংবাদ শিরোনামাত আহে। এনে ধরনের কিছু সেলফি তুলিবলে ডাঙর মানুষ যেন দেখাবলে নিজকে সদনত প্রবেশ করে সেই কথা বাহিরত জনায় তেওঁলোককে যেন নেতা নেতা দেখাবলে এই ধরনের কামৰ কারণেও কিন্তু সদনত বহুতে প্রবেশ করে। হয় পৰাগ, সদন এটা এক ৰাজহুৱা স্থান, বহু লোকৰ প্ৰৱেশ হয়, ছাত্ৰ ছাত্ৰীসকলে প্ৰৱেশ কৰে, শিক্ষাৰ্থী গৱেষক বহু লোকৰ সদনত প্ৰৱেশ হয়, বহু লোকে পাৰ্লিয়ামেণ্টৰ যিটো লাইব্ৰেৰী সেই লাইব্ৰেৰীটোৰ কিছু একচেছো বিভিন্ন সময়ত পোৱা দেখা যায়। কিন্তু বিভিন্ন সময়ত আমি মন কৰিছোঁ সেই সাংসদগৰাকীৰ যিগৰাকী ব্যক্তিগত সচিব, সেই ব্যক্তিগত সচিবলৈ বহুখিনি তেনেধৰণৰ ৰিকুৱেষ্ট আহে, পাৰ্লিয়ামেণ্টৰ পাছৰ ৰিকুৱেষ্ট আহে। আৰু এটা ফৰ্মেট আছে, এখন ফৰ্ম আছে, সেই ফৰ্মখনত সেই যিগৰাকী দৰ্শনাৰ্থী তেওঁৰ সবিশেষ লিখিব লাগে আৰু লিখাৰ পিছত যি এক স্বাক্ষৰ সেই ছিগনেচাৰ এটা সেই সাংসদগৰাকীয়ে কৰিব লাগে। যেতিয়া ব্যক্তিগত সচিবগৰাকীয়ে সেই ফৰ্মসমূহ লৈ যায়, দৰ্শনাৰ্থীৰ ফৰ্মসমূহ লৈ যায়, তেতিয়া ব্যক্তিগত সচিবগৰাকীক বিশ্বাস কৰি সাংসদগৰাকীয়ে সকলোতে ছাইন কৰি দিয়ে আৰু সেই ছিগনেচাৰটোৰ যোগেদিয়ে এখন প্ৰৱেশ পত্ৰ প্ৰস্তুত হৈ উঠে সেইগৰাকী দৰ্শনাৰ্থীৰ কাৰণে আৰু সেইধৰণে তেওঁ প্ৰৱেশ কৰিব পাৰে। সেই সকলোবোৰ ঠিক আছিলে, কিন্তু তেওঁ যেতিয়া প্ৰৱেশ কৰে তেওঁ বহুকেইটা প্ৰটকল মেইনটেইন কৰিব লাগে, কাৰণ তেওঁ একচেছ পাব দেশৰ সবাতোকৈ নিৰাপদ এক স্থানত তেওঁ সোমাব, একচেছ পাব, সেই স্থানত সোমোৱাৰ তেওঁৰ অধিকাৰ আছে বা সেই স্থানত সোমোৱাৰ তেওঁ অনুমতি আছে। কিন্তু কথাটো হৈছে তেওঁ যিসমূহ সামগ্ৰী অনুমতি প্ৰদান কৰা নহয়, সামগ্ৰী লৈ যোৱাৰ সেইখিনি সামগ্ৰী তেওঁ লৈ যাব নোৱাৰে বিভিন্ন স্থানত। মন কৰিব পূৰ্বতে আছিল চেণ্ট্ৰেল হল, চেণ্ট্ৰেল হলত কেৱল সাংসদসকল বা পূৰ্বৰ সাংসদসকল বা যিসকল সাংবাদিকৰ যিসকল জ্যেষ্ঠ সাংবাদিকৰ একচেছ কাৰ্ড আছে চেণ্ট্ৰেল হললৈ আকৌ পৃথক একচেছ কাৰ্ড, সেইসকল সাংবাদিকে প্ৰৱেশ কৰিব পাৰে। গতিকে বিভিন্ন স্থানত নতুন সাংসদ ভৱনটোৰো বিভিন্ন স্থানত বেলেগ বেলেগ ধৰণৰ একচেছ পইণ্ট, বেলেগ বেলেগ ধৰণৰ প্ৰৱেশৰ পদ্ধতি আছে। কোনোবা এক বিশেষ স্থানলৈকে যদি দৰ্শনাৰ্থী যাব পাৰে তাৰ আগলৈ যাব নোৱাৰে, একাংশ সাংবাদিক কোনোবা এক বিশেষ স্থানলৈ যাব পাৰিলে চেণ্ট্ৰেল হলত প্ৰৱেশ কৰিব নোৱাৰে, এতিয়া বাৰু চেণ্ট্ৰেল হল নাই, গতিকে তেনেধৰণৰ ব্যৱস্থাসমূহ আছে। আৰু তেওঁলোকে আৰু একাংশ সাংবাদিকে মোবাইল লৈ যাব নোৱাৰে, একাংশ সাংবাদিকে মোবাইল লৈ যাব পাৰে, গতিকে বিভিন্ন তৰপীয়া ব্যৱস্থা আছে। আৰু পাছ বা যিখন দৰ্শনাৰ্থীসকলক বা প্ৰৱেশ কৰা ব্যক্তিসকলক যিখন পাছ দিয়া হয়, অনুমতিৰ পত্ৰ দিয়া হয়, সেই পত্ৰখনৰ বিভিন্ন কেটেগৰী আছে, বিভিন্ন পৰ্যায়ৰ কেটেগৰী আছে। তেনেস্থলত এজন ব্যক্তিয়ে প্ৰথম কথা তেওঁ অনাধিকৃতভাৱে প্ৰৱেশ কৰিলে পাছখন তেওঁৰ হাতলৈ আহিল, মূল প্ৰশ্নটো হৈছে হাতত সেই ধৰণৰ বিষাক্ত গেছ হাতত লৈ জেপত বা ঠাণ্ডাৰ দিন তেওঁ জেকেট পিন্ধি আছে, জেকেটৰ ভিতৰত জেপত লৈ কেনেকৈ প্ৰৱেশ কৰিলে। মই পুনৰ কৈছোঁ মানৱীয় পৰীক্ষা হয়, চিআৰপিএফৰ যিসকল জোৱান, দিল্লী আৰক্ষী, চিআৰপিএফ, আইটিবিপিৰ যিসকল জোৱান থাকে, বিশেষকৈ দিল্লী আৰক্ষীৰ জোৱানসকলে যিধৰণে মানৱীয়ভাৱে নিজ হাতে পৰীক্ষা কৰে সেই পদ্ধতিও আছে, মেটেল ডিটেক্টৰ আছে, তাৰপিছত স্কেন হয়,
বা বেগ চেগবর বাইর থ লাগে মোবাইল ফোন লৈ যাব মোবাইল ফোন লৈ যোৱাৰ অনুমতি নাই তেনে ক্ষেত্রত হাতত তেনে ধরনের বিষাক্ত গ্যাসের বটল দুটা লৈ কেনিস্টার দুটা লৈ তেওঁ কেনেকৈ প্রবেশ করলে গ্যালেরির পৰা জপিওয়াটো সহজ কথা নয় মন করব যদি ছবিখন চাই গ্যালেরির উচ্চতা প্রায় কিমান 12 ফুট 15 ফুট তাতকৈ বেশি হব 12 ফুট উচ্চতা পৰা এজন ব্যক্তি জপিয়াই দিছে আর মানে পুনের কোথাও বিশাল এক পরিসর প্রথমবার যিয়ে সংসদ ভবনত প্রবেশ করে সে পুরনাই হোক বা নতুনটোই হোক তেওঁ কোন দিকে যাব কোন দিকে সোমাব কোন দিকে ওলাব একো ভূ নাপায় ওয়াদিহ নাপায় তেনে ক্ষেত্রত এইকেইজন ব্যক্তি যদিহে সেই কেনিষ্টার কিটা লৈ লোকসভার মজিয়াত প্রবেশ করব পারিছে ইয়ার অর্থটো হৈছে পূর্বতেও তেওঁলোকে প্রবেশ করার সম্ভাবনা কিন্তু ব্রেকিং নিউজ আছে যে এই আজি আজি সদনের যে আক্রমণ বলে কইছো মই বা যি হৈছে ঘটনা এই ঘটনার কিন্তু পাছক্রিয়া এতিয়া মহারাষ্ট্র যে বিধানসভা চলি আছে সেই বিধানসভাতে দেখা গৈছে তাতো কিন্তু এটা ভিজিটর পাস বন্ধ করে দিয়া হয়েছে ব্রেকিং নিউজ যে দিল্লির পিছত মানে সদনের পিছত এটা মহারাষ্ট্র বিধানসভাতো তাতো ভিজিটর পাস বন্ধ করে দিয়া হয়েছে এই মুহূর্তত যে আগন্তুক দিনপর মহারাষ্ট্র বন্ধ করে দিয়া হয়েছে নিশ্চিতভাবে সমগ্র দেশত ইয়ার প্রভাব পড়ব কারণ এই ঘটনাটা